গুৱাহাটীৰ দিশপুৰত ভয়ংকৰ দুৰ্ঘটনা। দিশপুৰ থানাৰ সন্মুখতে সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো। তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিয়ে স্কুটি আৰোহীক। ঘটনাস্থলীতে মৃত্যু স্কুটি আৰোহীগৰাকী। এই পৰ্যন্ত চিনাক্ত হোৱা নাই নিহত লোকজন। মহানগৰীৰ দিশপুৰত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। বৃহস্পতিবাৰে নিশা তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিয়ে স্কুটি আৰোহীক। দুৰ্ঘটনাটোত থিতাতে নিহত হয় স্কুটি আৰোহীগৰাকী। এই পৰ্যন্ত নিহত লোকজনৰ পৰিচয় জানিব পৰা হোৱা নাই। দিশপুৰ থানাৰ সন্মুখতে সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো। দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰখনৰ নম্বৰ হৈছে AS01BC0834। স্থানীয় লোকৰ তৎপৰতাত ডাম্পাৰসহ লোকজনক কাৰাত্ত কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। আনহাতে দিশপুৰ আৰক্ষীয়ে আটক কৰিছে ডাম্পাৰৰ চালকজনকো। নিহত লোকজনক আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হস্পিটাললৈ প্ৰেৰণ কৰিছে। ঘটনাস্থলীত প্ৰত্যক্ষদৰ্শীৰ প্ৰশ্ন, খুদ গুৱাহাটী মহানগৰীৰ ভিতৰতে ডাম্পাৰৰ দৌৰাত্মা, ডাম্পাৰৰ খুন্দাত মৃত্যু হ'ল লোকজনৰ, প্ৰশাসনে কেতিয়া নাকি লগাব এইসমূহ ডাম্পাৰক?